হেল্ল' ফ্ৰেণ্ডছ, আজি আমি যাব ওলাইছোঁ বগামাটি। ভিডিঅ'টো শেষলৈ চাব। বগৰী গছ ধেৰ আছে। বগৰী খাইছে বগামাটিত, উঠি উঠি বগামাটি বগৰী। হাই, মিউজিক ছিষ্টেম ঠিক কৰি আছে, মিউজিক বাজিব। আমি সেই তালৈ যাম। সকলো যাব পৰা নাই, কেইজন গৈছে, ঘূৰি আহিছে। উঠিব পৰা নাই, আকৌ জেঙে ধৰিছে। চেষ্টা কৰিলে কি নোৱাৰে ন, উঠি হেৰিম। ব'লা বগামাটি। বহুত ওপৰ আহিলোঁ বগা জেগা, কিয় উঠিছিলোঁ লাগিছে আৰু। তলত দেখুৱাম দেই, মূৰ্তিটোৰ কাৰণে আমি ইমান দেখো বগাইছিলোঁ।
কিছুৰেট স্বেচ্ছাৰ পিন্ধি আহিছে আৰু।